নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকামিক্সয়ৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটি সুন্দৰ ভিডিঅ' ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ বাবে লৈ আহিছো এটি অনুৰোধৰ ভিডিঅ' মোক অনুৰোধ কৰিছিল আমাৰ অতিকৈ মৰমৰ বাইদেউ ৰেখাবা আৰু ৰেখাবাৰটি চেনেল আছে ৰেখাছ আছামিজ ৰেচিপিছ এণ্ড ব্লগ আৰু এই চেনেলটো যদি কোনোবাই চোৱা নাই তেনেহ'লে প্লিজ চাব তেওঁ সুন্দৰ সুন্দৰ ৰেচিপি দিয়ে ব্লগ দিয়ে আৰু খুবেই সুন্দৰ এটি চেনেল আৰু ৰেখাবা যদিও মোৰ নিজৰ নহয় কিন্তু ইউটিউবত লগ পোৱা এগৰাকী বা সঁচাকে ইউটিউবলৈ আহি ইমান যে ফ্ৰেণ্ড লগ পাইছোঁ কিমান যে নিজৰ হৈ গৈছে নহয় সকলোবোৰ আৰু ৰেখাবাৰ কথাটো আজি ৰাখিলোঁ আৰু ৰাখি পেলাই মই লৈ আহিছোঁ আপোনালোকৰ বাবে এটি ব্লক প্ৰিণ্টিং আৰু তেওঁ ৰেখাবাই কি অনুৰোধ কৰিছিল মই মোৰ ভিডিঅ'টোৰ কাষতে ৰেখাবাৰ অনুৰোধটো দেখুৱাম স্ক্ৰীনশ্বটটো দি থৈছোঁ আৰু তেওঁ মোক কৈছিল যে আৰু কিবা ব্লগছ কৰিছা নেকি কেনেকুৱা ডিজাইন বা কেনেকুৱা কৌশল আছে দেখাব লাগে তেনেহ'লে ফ্ৰেণ্ডছ দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ মইনো কি কৰিছোঁ কেনেকুৱা ধৰণৰ ব্লগ আৰু কৰিছোঁ ব্লগ ৰেখাবা তোমালৈ বহুত মৰম যাচিছোঁ আৰু অনুৰোধটো ৰক্ষা কৰিবৰ কাৰণে মই অকণ চেষ্টা কৰিছোঁ তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ আহকচোন ফ্ৰেণ্ডছ মোৰ আগৰ ভিডিঅ'সমূহত আপোনালোকে দেখিছে ব্লক পেইণ্টিঙৰ বিষয়ে মই ভিডিঅ' দি ৰাখিছোঁ আৰু কি ধৰণে ব্লক পেইণ্টিং কৰিব পাৰে তাৰ কৌশল দি থৈছোঁ আৰু বহুতো ফ্ৰেণ্ডে মোক সুধিছিল যে এই ব্লগসমূহ মই ক'ৰ পৰা আনিছিলোঁ এয়া ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ আৰু ভিডিঅ'টো কৰি ৰাখিছিলোঁ যদিও ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ আগবঢ়োৱা নাছিলোঁ আজি আকৌ ব্লগৰ ওপৰত যেতিয়া মোক অনুৰোধ কৰা হ'ল সেই আপোনালোকৰ ওচৰলৈ আজি ভিডিঅ'টো লৈ আহিলোঁ আৰু সেই আনি লোৱা ব্লগৰ এই ডিজাইনটো আপোনালোকক আগতে দেখুৱাই থৈছোঁ আৰু কি ধৰণে ব্যৱহাৰ কৰিছোঁ ইয়াৰ কৌশলসমূহ সম্পূৰ্ণ দিয়া আছে যদি নাই চোৱা তেনেহ'লে ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম আজিও চাওকচোন সেই লৈ অহা ব্লগখিনিৰ মাজৰ পৰা এই এটা ডিজাইন এই ডিজাইনটো মই এয়া কটন কাপোৰত কলাৰ সৈতে দিছোঁ কলাও নহয় ঠিক কলা আৰু ডিপ গ্ৰীণ মিলাই পেলাই এই ৰংখিনি মিলাই লৈছিলোঁ দুটা কালাৰ আৰু মই আজি দুটা কালাৰ তিনিটা কালাৰ কি ধৰণে ব্যৱহাৰ কৰিব পাৰি অকণমান দেখুৱাম এইখন হৈছে কটন চাদৰ আৰু এইখন হৈছে কটনৰ মেখেলা চাদৰখনত এয়া ব্লক ডিজাইন কৰি ল'লোঁ আৰু একেটা ৰঙেৰে মেখেলাখনতো কৰি লৈছোঁ এয়া চাওকচোন দুটা ৰং যেতিয়া মিলাই দিলোঁ আৰু এটা কথা মনত ৰাখিব ব্লক পেইণ্টিং কৰোঁতে সদায় ডিপ কালাৰবোৰ ইউজ কৰিব নহ'লে কালাৰসমূহ কিবা নিদিয়াৰ নিচিনা লাগে আৰু এয়া চাওকচোন এয়া ব্লকৰ ডিজাইনটো ধুনীয়াকৈ উঠি গৈছে এইটোৱে কলকা ডিজাইন এটা আৰু এই ধৰণে আৰু বেলেগ বেলেগ ডিজাইনত মই কেনেকৈ কৰিছোঁ দেখুৱাম এই চাদৰখন অলপমান পুৰণা হৈছে যদিও এই ব্লকখিনি কৰি দিয়াৰ পিছত আকৌ নিউ লুক এটা আহিছে আৰু এতিয়া যিহেতু গৰম দিন নহয়নে এই কটন চাদৰসমূহ পিন্ধি আৰাম লাগে আৰু মই এটা ব্লক ডিজাইন কৰি পিন্ধিবলৈ ৰেডি কৰিছোঁ অনুৰোধ কৰাৰ কাৰণে আজি মই আকৌ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ফ্ৰেণ্ডছ এতিয়া ডিজাইনটো সুন্দৰ কৰিবৰ কাৰণে আকৌ অকণ আমি ইয়াতে কাম কৰিম এয়া লৈছোঁ 3D আউটলাইনাৰ আৰু এই আউটলাইনাৰ দি এয়া ডট ডট দিছোঁ যাতে আৰু অকণ আমাৰ চাদৰখন ধুনীয়া লাগে দেখিবলৈ ধুনীয়া হয় এইদৰে ফ্ৰেণ্ডছ মেখেলাখন দিয়াৰ পিছত আমি আকৌ এটা উজ্জ্বল কৰিবৰ কাৰণে গ্লিটাৰ থকা এয়া সেউজীয়া কালাৰটো মাজে মাজে সেই পাতৰ অংশখিনিত অকণমান দি দিম যাতে আমাৰ অকণ চিকনা এটা উঠে ইয়াতে গ্লিটাৰ দি আছে যিহেতু এয়া টিউব হয় পিছত জিলিকি উঠিব আৰু চাদৰখনটো সেই ধৰণে অকণমান কাম কৰি ল'ম যাতে আমাৰ যদিও ব্লক পেইণ্টিং কৰিছোঁ অকণমান ফেব্ৰিক বা 3D দিয়াৰ লগে লগে আমাৰ ব্লকটো আৰু অকণ সুন্দৰ হৈ জিলিকি উঠিব সেইকাৰণে ইউজ কৰি দেখুৱালোঁ আপোনালোকে ট্ৰাই কৰি চাব পাৰে ফ্ৰেণ্ডছ চাওকচোন কিমান এটা ধুনীয়া লাগিছে দেখিবলৈ নহয়নে এই ধৰণে সম্পূৰ্ণ শাৰী বা সম্পূৰ্ণ সেউজীয়া কাপোৰ এযোৰ আপোনালোকে কৰি ল'ব পাৰে একেবাৰে সহজ ব্লক পেইণ্টিং কৰিবলৈ খালি অকণমান কৌশলখিনি জানিলে সকলোৱে ব্লক পেইণ্টিং কৰিব পাৰিব আৰু কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব চাওকচোন আৰু কাম আছে চাই থাকক এতিয়া ফ্ৰেণ্ডছ মেখেলাখন দেখিলে চাদৰখনতো সেইদৰে ডট ডট ইউজ কৰিছোঁ আৰু ডট ডট দিয়াৰ লগতে মই ইয়াতে গ্লিটাৰ দিয়া নাই হোৱাইটেৰে দিছোঁ আৰু এয়া অকণমান সৰু সৰু চমকি কিনিবলৈ পোৱা যায় এয়া আঠাৰ সহায়ত ফেব্ৰিকলৰ মানে আমাৰ ফেব্ৰিকৰ আঠাই এইটো কাপোৰত দিয়া আঠা হয় এই ধৰণে কিনিবলৈ পোৱা যায় আৰু এই আঠাটো দিয়ে মই এই সৰু সৰু চমকিখিনি এটা এটাকৈ লগাই দিম বৰ বেছিকৈ নলগাওঁ যিহেতু চিম্পল ডিজাইন হয় সেইকাৰণে এটা এটাকৈ এই আঠাৰ সহায়ত লগাই দিম ফ্ৰেণ্ডছ চাওকচোন মাইকাটো দি দিয়াৰ লগে লগে এটা নিউ লুক আহিছে নহয়নে এই ধৰণে সম্পূৰ্ণ চাদৰখনত মই কৰি ল'ম আৰু মেখেলাখনতো আছে সেউজীয়া ৰঙৰ ব্লাউজটো উঠি সেউজীয়া ব্লাউজৰ হাতত এই দুটা কলকা আপোনালোকে দি ল'ব পাৰে তেতিয়া যিকোনো ধৰণৰ ছেটেই আপোনালোকে কৰিব পাৰে মই অকণমান খালি আৰ্হিটোহে দি দিছোঁ আৰু এইখন হৈছে একদম পাতল নেটৰ চাদৰ কোমল হয় এইখনৰ ওপৰতো মই বেলেগ এটা ব্লকৰ ডিজাইন দি সেয়া ডিজাইন দিছোঁ ইয়াতে তিনিটা কালাৰ ইউজ কৰিছোঁ হোৱাইট ব্লেক আৰু গ্ৰীণ ডিপ গ্ৰীণ
তিনিওটা কালাৰ ইউজ কৰি পেলাই মই কেনেকৈ কৰিছোঁ। ইয়াত নেটৰ কাপোৰখনত ইমান এটা ধৰিব পৰা নাই, ক'লা যেনেই লাগিছে, কিন্তু বগা নেটৰ কাপোৰখনৰ লগত মেখেলাখন মই ৰঙা লৈছিলোঁ আৰু ব্লাউজটো ৰঙা এটা ছেট হৈছিলে। আৰু এই ধৰণে চাওকচোন ক'লা ৰঙৰ নিচিনাই লাগিছে, গোটেই চাদৰখনত দি ল'লোঁ। ছাইডত পটি এটা লগাবলৈ বাকী আছে আৰু মেখেলাখনত এই ধৰণে তিনিটা কালাৰ ইউজ কৰাৰ পিছত এয়া কেনেকুৱা হ'ল চাওকচোন। এয়া হোৱাইট, ডিপ গ্ৰীণ আৰু ব্লেক, এই তিনিওটা দি পেলাই এই ধৰণে এইটো এটা ডিজাইন দিবলৈ ট্ৰাই কৰিছোঁ। আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টছ কৰি ক'বলৈ নাপাহৰিব। এই চাদৰখন বগা আৰু মেখেলাখন ৰঙা আৰু ব্লাউজটো ৰঙা, এই ধৰণে এটা ছেট হৈছে। গৰম দিন যিহেতু বিভিন্ন ধৰণৰ কাপোৰ পিন্ধিব নোৱাৰি, পাতল কাপোৰবিলাক, কোমল কাপোৰবিলাক পিন্ধিবলৈ মন যায়, সেইকাৰণে পুৰণি হ'লেও এই কাপোৰসমূহ ছেট কৰি লৈছোঁ আৰু আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিলোঁ। এয়া চাওকচোন আৰু এটা ডিজাইন দেখুৱাম। চাওক, ইয়াতে মই 3টা নে 4টা ডিজাইন দেখুৱালোঁ, 3টা ডিজাইন দেখুৱালোঁ। আৰু এটা ডিজাইন চাওক, এইটো এটা ডিজাইন মৌৰা চৰাইৰ দৰে। এইটো ডিজাইনৰ চাদৰ, কটন চাদৰবিলাকত এনেকৈ 2টা কালাৰ ইউজ কৰি বা 3টা কালাৰ দি পেলাই কৰিব পাৰে। ইয়াতে য়েল্ল' কালাৰ, ব্লেক কালাৰ দি কৰিব পাৰে বা হোৱাইট আৰু গ্ৰীণ কালাৰ দিও কৰিব পাৰে। এনেকৈ মিলালে বেছি ধুনীয়া লাগে দেখিবলৈ। এয়া মই 2টা ছেট আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। আৰু আকৌ ফ্ৰেণ্ডছ, এই ধৰণে আমি ব্লকটো কৰাৰ পিছত এনেকৈ আকৌ 3D কালাৰ দিও ডিজাইন কৰি দিব পাৰোঁ। এয়া চাওকচোন, আগতে দেখুৱাইছোঁ এইটো ব্লক, ইয়াতো চমকি লগাই দিব পাৰে। আৰু আকৌ ফ্ৰেণ্ডছ, এই ধৰণেও ব্লকৰ ডিজাইন এটা কৰি ল'ব পাৰে আৰু ইয়াতে মাজে মাজে চমকি লগাই দিব পাৰে। এইটো ব্লক ডিজাইন কৰিছিলোঁ আৰু মাজত অকণমান 3D আৰু গ্লিটাৰ দি দিছিলোঁ। চাওকচোন, এনেধৰণৰ শাৰীও কৰিব পাৰে, চাদৰ মেখেলা ছেট কৰিব পাৰে বা মেখেলাটো এই ধৰণে কৰি ল'ব পাৰে। মই এইটো ব্লকো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এইটো আগতে কৰি থৈছিলোঁ আৰু চমকিকেইটা লগাই মই ইয়াতে দেখুৱাই দিছোঁ বাৰু। এতিয়া মই চমকিকেইটা লগাই দিছোঁ আৰু ইয়াতে চাওকচোন 3D লাইন দিয়াই আছিলে। এয়া চমকিকেইটা লগাই দিয়াৰ লগে লগে আকৌ এটা ধুনীয়া ডিজাইন আহি গ'ল। আৰু এই ধৰণে আপোনালোকে ধুনীয়া ধুনীয়া কাপোৰ সকলোৱে কৰি ল'ব পাৰে। মই আজি আপোনালোকক বহুতো কৌশল দিলোঁ ব্লক ডিজাইনৰ। একেবাৰে সহজ ব্লক কৰিবলৈ, একো অসুবিধাই নহয়। নজনা লোকেও ব্লক ডিজাইন কৰি ধুনীয়াকৈ চাদৰ মেখেলা অতি সহজতে, শাৰী বা চাদৰ মেখেলা যিয়ে নহওক ধুনীয়া ধুনীয়া ডিজাইন কৰি বা চুইদাৰটো কৰিব পাৰে বা ব্লক ডিজাইন ছাইডৰ যিটো বৰ্ডাৰ ডিজাইন সেয়াও কৰিব পাৰে, পিলো কভাৰ কৰিব পাৰে। ব্লক ধুনীয়া ধুনীয়া কিনিবলৈ পোৱা যায়। কিনি লৈ এই ধৰণে ধুনীয়াকৈ আপোনালোকে নিজৰ ইচ্ছা অনুসৰি ধুনীয়া ধুনীয়া মেখেলা চাদৰ পিন্ধিব পাৰে। এয়া চাওক ফ্ৰেণ্ডছ, আমি ফেব্ৰিক কৰাৰ পিছত যি ধৰণে ইস্ত্ৰি কৰোঁ 24 ঘণ্টাৰ পিছত, ব্লক কৰাৰ 24 ঘণ্টাৰ পিছতো ইস্ত্ৰি কৰি দিব লাগে। কেনেকুৱা লাগে ভিডিঅ'টো চাই? আজি ভিডিঅ'টো যদি ভালদৰে চাইছে তেতিয়াহ'লে আপোনালোকে যিকোনো ধৰণৰ ব্লক প্ৰিণ্টিং অতি সহজতে কৰিব পাৰিব বুলি মোৰ বিশ্বাস। তেনেহ'লে ফ্ৰেণ্ডছ, আপোনালোক সুস্থ থাকক, ভালে থাকক। পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ ফ্ৰেণ্ডছ। আজিৰ ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব।